এয়া আমাৰ নিতুলাই ৰং কৰি আছে আমি ঘৰ সেফ কৰিম কাৰণে বস্তুবোৰ অকণমান মানে চাফা কৰি নিব খুজিছোঁ এখন বহুত পুৰণা নিচিনা আছিলে এখন বহুত পুৰণি আলনা ভাগি গৈছিলে কিন্তু আমাৰ নিতুলাই ধুনীয়া কৰি দিলে আৰু এতিয়া ৰং কৰি আছে এখন চাব ৰং কৰি হোৱাৰ পিছত দেখুৱাম একদম নতুন হৈ যাব আৰু লোকেল কোনোবা থাকিলে আমাৰ নিতুলাক মাতিব পাৰে আল্লাহ আৰু ঘৰ শিফ্ট কৰাটো সঁচাকৈ বহুত ডেঞ্জাৰ কাম আমাৰ ঘৰৰ ভিতৰখন অৱস্থা নাই নতুন ঘৰলৈ যাম বুলি মানে একো ঠিকে কৰা নাই ওৰ বস্তুটো এতিয়া বিচাৰি পোৱা নাই মায়েতো এতিয়া ছাতি বিচাৰি আছে অলপ অলপকৈ বস্তুবোৰ কঢ়িয়াই থকা হৈছে নতুন ঘৰলৈ একেকোবে নিবলৈ দিগদাৰ যিহেতু নতুন ঘৰ আৰু পুৰণা ঘৰৰ মাজত ইমান বেছি দূৰত্ব নহয় আমি এনেকৈয়ে কম কমকৈ বস্তু তিনি চাৰিদিনমানৰ আগৰ পৰাই কঢ়িয়াই আছোঁ ইমান গাল মৰনিহৰি ওলাইছে আমাৰ আজি লাষ্ট নাইট ঘৰত নতুন ঘৰলৈ শিফ্ট কৰিম ইমানেই বস্তু ওলাইছে মায়ে উলিয়াই আছে এক এইটো কি কয় ভি আই পি মই মোৰ যাৱতীয় বস্তু কেইপদ লৈ ভাইটিৰ লগত বাইকতে নতুন ঘৰলৈ শ্বিফ্ট হ'লোঁ আগে আগে গাড়ী পাছে পাছে আমি হেল্ল' গাইজ মই এতিয়া মোৰ টাববোৰ চাফা কৰিবলৈ লৈছোঁ এখন ফুটা কানি আৰু এটা চাউণ্ড আপোনালোকে শুনিছে ভিতৰত মানে কাম কৰিয়ে আছে ইলেক্ট্ৰিচিটিৰ কাম কৰি আছে আৰু এইবোৰ টাইলছ লগাবলৈ আছেই আমি এনেকৈ ঘৰত আহি সোমাই দিলোঁ আপোনালোকক ঘৰ লোৱাৰ কিছুমান ভিডিঅ' দিম বুলি ভাবিছিলোঁ কিন্তু সময় নহ'ল ইমানেই বিজি তাৰমানে আৰু গৰমত বস্তু সামৰোতে মেলোতে ভিডিঅ' বনাব নোৱাৰিলোঁ তথাপিও দুটামান ক্লিপছ আছে আপোনালোক দেখুৱাম বাৰু এতিয়া চাই থাকক মই গাৰ্ডেনিং কৰিছোঁ আমাৰ মা ডিউটি কৰিবলৈ ওলাইছে ক'ভিড ডিউটি 24 hours হে গাইজ মই এতিয়া মুখ ধুই আহিলোঁ আৰু বহুত দিনৰ মূৰত এটা ভিডিঅ' কৰিবলৈ লৈছোঁ কাৰণ আমি নতুন ঘৰলৈ শ্বিফ্ট হ'লোঁ আৰু মুখটো দেখুৱাব পৰা হোৱাই নাই কাৰণ কিছুমান বস্তু এতিয়াও পুৰণা ঘৰতে আছে আনি আছোঁ লাহে লাহে যেতিয়া সম্পূৰ্ণ ঠান ঠিক লাগিব তেতিয়া আপোনালোকক নিশ্চয় মুখটো এটা দিম আৰু এতিয়া মই বেচন লগাইছিলোঁ মুখখন ধুই আহিলোঁ এতিয়া মই লগাম এটা জেল এইটো এই জেলটো মানে আচলতে মোক ডাৰ্মেটলজিষ্টে দিছিলে মানে মই স্কিনৰ ডক্টৰক দেখুৱাইছিলোঁ স্কিনৰ ডক্টৰে দিছিলে এইটো মই এতিয়া অলপ লগাই লওঁ তাৰপিছত ভাত বনাওঁগৈ সেই গাইজ হোম ট'ৰ দিব পৰা হোৱা নাই এইটো চুকতে এজোপা মানি প্লেণ্ট মায়ে ৰাখিছে আৰু এইজোপাৰ আইডিয়াটো এনেকৈ দিবলৈ দুটা খুটা মাৰে হয় আৰু বহুত ধুনীয়াকৈ হৈছে দেখিছেনে এটা স্পাইৰেল টাইপত মানে এনেকুৱা এছ টাইপত আৰু অলপ বেছি ডাঙৰ হ'লে ভাল লাগিব আৰু মায়ে ইয়াত জালনা দি দিম বুলি কৈছে বহুত ভাল লাগিব আৰু এজোপা বাহিৰত ৰখা হৈছে গ্ৰিলত উঠাই দিয়া হ'ব সেইখিনিও ডাঙৰ হ'লে চাগে ভাল লাগিব মই প্লেণ্ট লগাইছোঁ এইটো মায়ে লগাইছিলে আৰু এইজোপা মই লগাইছিলোঁ মানে মই য'ত ৰেণ্টত থাকোঁ ভাড়াঘৰৰ মালিকৰ ঘৰৰ হয় এইটো পৰি আছিলে মানে এটাডাল কাটি পেলাই দিয়া আছিলে এইটো মই উঠাই আনিলোঁ উঠাই আনি টাবত দিলোঁ কিমান ধুনীয়াকৈ হৈছে ইমান কেয়াৰ ল'ব লগাও হোৱা নাই খালি ৰেগুলাৰ পানী দি থাকিলে হ'ল আৰু এইজোপাও বৰ ধুনীয়া হৈছে আৰু মোৰ ওচৰত এটা দেখিছেনে এইটো কিহৰ বাৰু কওক দেখুৱাইছোঁ ৰ'ব ভালকৈ এইটো বাঁহৰ হয় যেতিয়া মই বি এড কৰি আছিলোঁ তেতিয়া আমাক হেণ্ড ৱৰ্কৰ কিছুমান ক্ৰাফ্টৰ কাম শিকোৱা হৈছিলে তেতিয়া আমাৰ অনন্ত গগৈ ছাৰ বৰ্তমান আমাক এইবোৰ কাম কৰিবলৈ শিকাইছিলে ইয়াৰ ওপৰত বাৰ্ণিছ মাৰিলে বেছি ভাল হ'ব বাৰ্ণিছ মৰা মোৰ নহ'ল কিন্তু তথাপিও মোৰ এইটো বহুত ভাল লাগে এইটো চাফা কৰিবলৈ আছে অলপ ধূলি লাগি গৈছে ইয়াত এইটো এইটো ফুলদানি হিচাপে ব্যৱহাৰ কৰিব পাৰি জনাব কেনেকুৱা লাগিছে এইটো মই কৰা হয় ড্ৰয়িংখিনি ইমান ভাল হোৱা নাই মা আহিলে গা ধুই এতিয়া বিচনাত পৰিছে মাক এতিয়া নেদেখুৱাওঁ পাছত দেখুৱাম কেতিয়াবা এতিয়া মই চাহ একাপ বনাই নোংগৈ চাহ খাই ল'ব তাৰপিছতহে ভাত খাব আৰু আমাৰ মায়ে তাৰমানে চাহ নাখালে নোৱাৰে চাহ একাপ খাইহে ভাত খাব আৰু অৱশ্যে ময়ো মাজে মাজে চাহ খাই থাকোঁ আপোনালোক কোনে কোনে চাহ খাই থাকে ক'বচোন ভিডিঅ'টো যদি ভাল লাগিলে চেনেলটো ছাবস্ক্রাইব কৰি ল'ব আৰু এটা লাইক কৰিব থেংক ইউ